গরম বৃদ্ধি হওয়ার লগে লগে আরম্ভ হয়েছে রাইজর চকুর অসুখ। স্থানীয়ভাবে জয় বাংলা নামে পরিচিত চকুর এই রোগের নাম হয়েছে কনজাংটিভাইটিস। উত্তর ভারতত এই রোগের ভয়াবহ সংক্রমণ দেখা গেছে। এই রোগের সাধারণ লক্ষ্য সমূহ হল চকু রঙা পড়া, চকুর খজুতি, চকু ফুলা, চকুর ফেঁসকুড়ি উলুয়া, পোহর চাব নোৱাৰা। এই রোগ হলে কি সতর্কতা অবলম্বন করব? সঘনে চকু পরিষ্কার করব, চকু খজুয়াই না থাকিব, রোগীয়ে ব্যবহার করা কাপড় আলোকে ব্যবহার নকৰিব, হাত পরিষ্কার কৈ ধুব, চকু বিশেষজ্ঞ পরামর্শ মতে চিকিৎসা গ্রহণ করব। মেইন সিমটমস জো হম পেশেন্টস কো অকসার দেখ রহে হ্যায়, ম্যাক্সিমাম পেশেন্টস রেড আইজ কি কমপ্লেইন কর রহে হ্যায়, উনকো আঁখে লাল হো রহি হ্যায়, উনকো আঁখো মে সুজন মহসুস হো রহি হ্যায়, হালকা হালকা সা পেইন হো রহা হ্যায়, और उनको फॉरेन बॉडी सेंसेशन हो रहा है, मतलब कि वो बोल रहे हैं कि उनकी आंखें कंटिन्यूस खटक रही है। कुछ कुछ पेशेंट्स को पानी निकल रहा है और अलग अलग सिम्टम्स अलग अलग सबसेट्स में देखने को मिल रहे हैं। मेन थिंग इज़ जो यूनिवर्सल प्रिकॉशंस हम कोविड टाइम पे लेते थे, उन सावधानी को हमें खास लेना चाहिए। जिन जिन के घर में स्टरिलियम कबर्ड में रख चुके हैं उनको वापस बाहर लेके आइए, स्टरिलियम का यूज़ ऑप्टिमम करिए, रेगुलर हैंड वॉशिंग और हाइजीन मेजर्स यूज़ करिए। अगर किसी को कंजक्टिवाइटिस होता है, अगर कोई भी फैमिली मेम्बर इससे सफ़र कर रहा है, तो उनका टॉवल, उनका नैपकिन, उनका हैंडकरचीफ शेयर मत कीजिए। अक्सर लोगों को आदत होती है बार बार आँख को छूकर हैंडशेक करने की, फ़ोन यूज़ करने की। अगर कोई इन्फेक्टेड इंसान आपके कॉन्टैक्ट में आ रहा है तो ध्यान रखिए कि उसकी कोई भी यूज्ड प्रोडक्ट आप यूज़ ना करें। जेतिया हमार स्पेशली गाँव क्षेत्र জাগাত মানে গুৱাহাটী নিচিনা জাগাত নহয়, আমার যিকোনো চকুত বেমার হলে ফার্মেসিত একটা সরু বটল পায়, সেইটো একচুয়ালি ওষুধটো স্টেরয়েড হয়, যে সবে এই সরু বটলটো ইউজ করে, সেইটো 10 টকীয়া 15 টকীয়া দাম থাকে। মই আপনার চ্যানেলের মাধ্যমত সেইটো এডভাইস দিব বিচাৰিছো যে যিকোনো বেমার হলে, চকুর বেমার হলে লোকে যাতে এই বটলটো ইউজ নকরে, এটা মানে যদি ডক্টরে প্রেসক্রাইব করে তেতিয়া সেইটো ভাল, নহলে নিজে সেইটো লব নালাগে। সানগ্লাসেস পিন্ধিলে বেশি ভাল, আৰু যেনেকৈ ডক্টৰ আমাৰ ভাৱে ছাৰে কৈছে, এই হাতখন চেনিটাইজ কৰি থাকিব লাগে, কেলে সেইটো হাতেদি স্প্ৰেড হয়। সমগ্ৰ ৰাজ্যৰ বিভিন্ন স্থানত এতিয়া এই ৰোগৰ সংক্ৰমণ দেখা গৈছে। মৰাণৰ বিভিন্ন প্ৰান্ততো এই ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে। খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল কম বেছি পৰিমাণে আক্ৰান্ত হৈছে এই ৰোগত। খোৱাং জনতা হাইস্কুলৰ প্ৰায় 30 গৰাকী ছাত্ৰ আক্ৰান্ত হোৱাৰ পাছতে চিকিৎসা গ্ৰহণ কৰিছে। আজি যোৱা 3-4 দিনমানৰ পৰা আমি সৰু সৰু স্কুলৰ ল'ৰা ছোৱালীক চকু ৰঙা পৰা হোৱা এটা বেমাৰ দেখিছোঁ, সেইটো আমি কনজাংটিভাইটিছ বুলি কওঁ। তেওঁলোকৰ এতিয়ালৈকে আমাৰ প্ৰায় 20-30 জন ষ্টুডেণ্ট আমাৰ ওচৰত আহিছে, আমি তেখেতসকলক ট্ৰিটমেণ্ট দিছোঁ। এইটো মানে কি, স্কুলীয়া ল'ৰা ছোৱালীৰ মাজতে বেছিকৈ বিয়পিছে, গতিকে তেওঁলোকে মানে যিখিনি হেণ্ড ৱাশ্বিং, যিখিনি হাত ধোৱা, যিখিনি চেনিটাইজেশ্যন কৰিব লাগে সেইখিনি ভালকৈ কৰিব লাগিব। চকুটো বাৰে বাৰে চুই থাকিব নালাগে, চকু যদি কেতিয়াবা খোজা চুব লগা হয় ধুনীয়াকৈ ৰুমাল এখন লৈ ভালকৈ চুব লাগে। আৰু যিখিনি ধূলি বা এনেকুৱা ধৰণৰ এলাৰ্জি টাইপৰ যিখিনি বস্তু হয় চকুত, সেইখিনিৰ পৰা বাধা দিব পাৰিব, যদি পাৰে ক'লা চশমা পিন্ধি থাকিলে বেছি সুবিধা হয়। আৰু দক্ষিণ কামৰূপৰ সোণতলিটো এতিয়া আইফ্লুৰ আতংক। সোণতলি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত আইফ্লু ৰোগীৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। অঞ্চলটোৰ কেইবা ঠাইতো দেখা গৈছে আইফ্লু সংক্ৰমণ। পৰামৰ্শ হ'ল যে যিটো চকুৰ কনজাংটিভাইটিছ বুলি কওঁ আমি, যিটো বেক্টেৰিয়াৰ কাৰণেও হয় আৰু ভাইৰাছৰ কাৰণেও হয়, ফাংগাছৰ কাৰণেও হয়, কিন্তু আমাৰ অঞ্চলত এইটো যিটো আইফ্লু শব্দটো যিটো ওলাইছে, এইটো একচুৱেলি বতাহত হোৱা বেমাৰ, গতিকে মেক্সিমাম ভাইৰেল হৈ আছে। এটা ভাইৰেল কনজাংটিভাইটিছ, এইটো বহুত মাৰাত্মক বেমাৰ। পৰামৰ্শটো হ'ল তুৰন্তে তেখেতসকলে হস্পিটেলত লৈ আহিব লাগে, স্পেচিয়েলি সৰু বাচ্চাবোৰৰ হোৱা দেখা যায়, 1 বছৰৰ পৰা 5 বছৰৰ ভিতৰৰ বাচ্চাখিনি হোৱা দেখা যায়। গতিকে বস্তুটোত আমি অলপ গুৰুত্ব সহকাৰে যদি লওঁ, চকুত যথেষ্ট পৰিমাণে পানী মাৰিলে ধূলি বালি তোলাব নালাগে, ৰ'দো তোলাব নালাগে, আৰু যদি ডাঙৰ মানুহৰ হয় বা বাচ্চাৰ হয় ক'লা চশমা ইউজ কৰিলে ভাল, যাতে ডাইৰেক্ট ছানলাইটটো, ৰ'দৰ পোহৰটো ডাইৰেক্ট নপৰে বা ধূলি বালি নাযায়। এই ৰোগে বিভিন্ন প্ৰান্তত অধিক ৰূপত ছানি ধৰা দেখা গৈছে। সহজতে বিয়পিব পৰা এই ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে সুস্থ সকলোকো চশমা পৰিধান কৰিবলৈ আহ্বান জনাইছে চকু বিশেষজ্ঞ।
মৰাণৰ যুগান্ত দিহিঙীয়া, সোণতলীৰ পৰা নয়ন আলী সহযোগত মনোজ তোৱাৰৰ ৰিপৰ্ট এনপি নিউজ। এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।